মোৰ কথাটো হ'ল যে এজন মানুহে কিবা এটা বক্তব্য দিছে, বক্তব্য হৈ যোৱাৰ পিছত তেওঁ চাডানলি গম পালে যে মই যিটো বক্তব্য দিছোঁ আচলতে মোৰ বক্তব্যটো ভুল। তেওঁ এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ চাৰিবাৰ, মই নিজে চাইছোঁ, তিনিবাৰ চাৰিবাৰ মৌলানা বদৰুদ্দিন আজমল তেওঁ মাফি খুজিছে, মাফি খুজিছে। আচ্ছা মোক এটা কথা উত্তৰ দিয়কচোন, এজন মানুহে যেতিয়া ভুল কৰিব, ভুল কৰাৰ পিছত যদি তেওঁ নিজে নিজে মাফি খোজে, ইয়াৰ ওপৰত আৰু কি আছে? মোক এনেকুৱা অনুভৱ হৈছে যে অসমৰ ভিতৰত ফাৰ্ষ্ট এনেকুৱা বক্তব্য মৌলানা বদৰুদ্দিন আজমলেই দিছে নেকি? মই মৌলানা বদৰুদ্দিন আজমলৰ বক্তব্যক সমৰ্থন কৰা নাই, কিন্তু মোৰ কথাটো হ'ল তেওঁ বক্তব্য দিয়াৰ পিছত তেওঁ লগালগ ভুল স্বীকাৰ কৰিছে যে মই যিটো বক্তব্য দিছোঁ মোৰ বক্তব্যটো ভুল হৈছে। ইয়াৰ ওপৰত আৰু কি আছে কওকচোন? কিন্তু ইয়াৰ লগতে মই এটা কথা ক'ব বিচাৰোঁ, মৌলানা বদৰুদ্দিন আজমল কাছিমী চাহাবটো ভুল স্বীকাৰ কৰিছে, ভুল বুলি কৈছে মোৰ বক্তব্য ভুল, কিন্তু এইটো অসমৰ ভিতৰত এনেকুৱা বক্তব্য আছে আমাৰ ৰাসুল মুছলমানসকলে যিজন নবীক মানে, আমাৰ প্ৰফিট মোহাম্মদ ৰাসুলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লাম আমাৰ নবীক শয়তান বুলি কোৱা ব্যক্তি আছে, আজি তাৰিখমতে তেওঁ ভুল স্বীকাৰ কৰা নাই, আমাৰ ৰাসুলক চকু বেয়া বুলি বক্তব্য কৰিছে, কোৰাণ জ্বলাই দিয়াৰ বক্তব্য আছে, কোৰাণ জ্বলাই দিয়া হ'ব, 2024ৰ আগত ইছলাম হেক কৰি দিয়া হ'ব। ইয়াৰ পিছতো কিন্তু মিডিয়াসকলে, অসমৰ নিউজ চেনেলবিলাকে ইমান ভাইৰেল কিন্তু তেওঁলোকে কৰা নাই। তাৰমানে কি বুজা যায়? অসমৰ ভিতৰত 1,30,00,000 মুছলমান থকা অৱস্থাত মুছলমানৰ কোৰাণ কোনোবা জ্বলাই দিব, ইছলাম 2024ৰ আগত হেক কৰি দিব, আমাৰ প্ৰফিটক গালি দিব, তাৰ পিছতো কিন্তু আমি আজিৰ তাৰিখ পৰ্যন্ত, মই নিজে অসমৰ ভিতৰত 61 কেছ কৰিছোঁ। ক'ত? এটা কেছতো চৰকাৰে ৰেজিষ্টাৰ নকৰিলে, অসমৰ DGP ডাঙৰীয়া এখন কেছতো ৰেজিষ্টাৰ নকৰিলে, আমাৰ ৰসুলকজনে ভাল মন্দ বেয়াকৈ গালি দিলে, আজিৰ তাৰিখ পৰ্যন্ত তেওঁক ওপৰত কিবা একশ্যন লোৱা নহ'ল। DGP চৰকাৰ মানে পাঁচ, তেওঁলোকৰ 6টা 7টা বস্তু আছে, সেইখিনি বস্তু তেওঁলোকক মই চেলেঞ্জ দি ক'ব পাৰোঁ, এজন BJP ভাল লিডাৰক আপুনি ক'ব যে আপুনি 10 মিনিট বক্তব্য দিয়ক, কিন্তু এই 10টা বস্তু ল'ব নালাগে। 1 নম্বৰ জেহাদী, 2 নম্বৰ বাংলাদেশ, 3 নম্বৰ আতংকবাদী, 4 নম্বৰ জয় শ্ৰীৰাম, 5 নম্বৰ 370, 6 নম্বৰ 3 তালাক, 7 নম্বৰ ৰোহিঙ্গা মুছলমান, 8 নম্বৰ বাবৰি মছজিদ, 9 নম্বৰ অসমৰ মানুহ, মিয়া লুঙ্গি টুপি বাংলাদেশী। ইয়াৰ ওপৰত তেওঁলোকক 10 মিনিট বক্তব্য দিব দিয়কচোন, তেওঁলোকে দিব পাৰে নেকি? কোনো কাৰণত মই চেলেঞ্জ কৰিলোঁ, কোনো BJP লিডাৰে এই 10টা বস্তু নোকোৱাকৈ তেওঁলোকে বক্তব্যই দিব নোৱাৰে। তাৰ মানে কি? তাৰ মানে অসম চৰকাৰটো, অসমৰ মুখ্যমন্ত্ৰী চলোৱা নাইতো, এইটো নাগপুৰৰ পৰা চলাই আছে, এইটো RSSৰ মানুহে চলাই আছে অসম চৰকাৰটো। মূল কথা এইটোৱে, এইটো বেয়া পোৱাৰ কি কথা আছে, ভাল পোৱাৰ কি কথা আছে? এজন মুখ্যমন্ত্ৰী যেতিয়া ডাইৰেক্টলি ইণ্টাৰনেশ্যনেল চেনেল ABP নিউজত ডাইৰেক্টলি ক'ব যে অসমৰ মিয়াসকলৰ লগত মোৰ কোনো কানেকশ্যন নাই, বিগত 12 বছৰ আগত এই মিয়াসকলৰ মাদ্ৰাছাত যাই তেওঁ কৈছিল যে অসমৰ ভিতৰত, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ ভাল ধৰ্মটো হ'ল ইছলাম, আটাইতকৈ ভাল কিতাপটো হ'ল কোৰাণ, 10 বছৰ আগত ভাষণ দিছে কোৰাণ আটাইতকৈ ভাল, 10 বছৰ পিছত সেইটো মাদ্ৰাছা বুলডোজাৰ চলাই ভাঙি দি আছে। আপুনি কি কথা ক'ব? এইটোতো ৰাজনৈতিক পলিটিকেলৰ ভিতৰত হৈ আছে, এতিয়া তেওঁলোকে কিয় নকৰিব আপুনি কওক? তেওঁলোকে কোনোবা জেগাত যদি কয় ইয়াতে জিহাদী আছে, তেওঁলোকৰ 20 কোটি টকা কম হৈ গ'ল তাতে ইলেকশ্যনত, ইলেকশ্যনত 20 কোটি টকা তেওঁলোকৰ খৰচ নহয়, এবাৰ জিহাদী বুলি কৈ দিলেই হ'ল কোনো আলিমক, সেই মৌলানা মুফতি মকিবুৰ ৰহমান জিহাদী, সেয়া হৈ গ'ল, 5টা চিটি সিহঁতো বাঢ়ি গ'লে, তো সেইটো সেইটো নকৰি কি কৰিব? সেইটোৱে কৰিব সিহঁতো টাৰ্গেট। এটাকৈ বক্তব্য বিতৰ্কিত মন্তব্য দি আছে সত্যৰঞ্জন বৰাই, কিন্তু তেখেতৰ কোনো ব্যৱস্থা লোৱা নাই। তেওঁৰ নামটো মই নকওঁ বাৰু, কোনে ল'ব, কোন ল'ব মোক কওকচোন, চৰকাৰটো কাৰ চলি আছে, কাৰ ক'ৰ পৰা চলি আছে? ৰিম'ট কণ্ট্ৰলটো ইয়াতে নাই নহয়, ৰিম'ট কণ্ট্ৰলটো বাহিৰত আছে, ইয়াৰ পৰা কেনেকৈ সিদ্ধান্ত ল'ব? তেওঁলোকে দিব পাৰে, বাপৰে, তেওঁলোকৰ লাইচেঞ্চ আছে নাগপুৰৰ পৰা, নাগপুৰৰ পৰা তেওঁলোকৰ লাইচেঞ্চ আছে, জয়ন্ত মোল্লা বৰুৱাই নহয়, যিখিনি BJP মিনিষ্টাৰ আছে, MLA আছে, তেওঁলোকে যিটো ক'ব ক'ব পাৰিব, এৰ পৰালৈ জেদ পৰ্যন্ত, একৰ পৰালৈ 100 পৰ্যন্ত প্ৰত্যেক কথা তেওঁলোকে ক'ব পাৰিব। তেওঁলোকক নাগপুৰৰ পৰা এনেকুৱা লাইচেঞ্চ দিছে যিটো লাইচেঞ্চ কোনো কেঞ্চেল কৰিব নোৱাৰিব, তেওঁলোকৰ লগতো কোনো পাৰোঁ, বাপৰে বাপ, তেওঁলোকৰ বিৰুদ্ধে কৈ পেলাই আমি মৰিম নেকি? অসমৰ ভিতৰত আমিওতো চলিব লাগিব, নোৱাৰিম তেওঁলোকৰ।